আজি আমি বনাবলৈ লৈছোঁ লাউৰ পুলি। ইয়াৰ কাৰণে আমি লাউ সৰু সৰুকৈ টুকুৰা কৰি কুকাৰত ভালকৈ হুইচেল দিয়াই ল'ম আৰু তাৰপিছত সেইখিনি ঠাণ্ডা হোৱাৰ পিছত আমি এখন প্লেটত উলিয়াই লৈ ভালকৈ হাতেৰে সেইখিনি মিহিকৈ পিটিকি ল'ম। এতিয়া এটা কেৰাহীত কেইচামুচমান পিঠাগুড়ি আমি অকণমান ভাজি লৈছোঁ। এইখিনি আমাৰ পিটিকি লোৱা লাউ এক বাটিমান হৈছে আৰু তাতে আমি দুচামুচ পিঠাগুড়ি লৈছোঁ, এক চামুচ আটা লৈছোঁ। এতিয়া গোটেইখিনি ভালকৈ আমি মঠি ল'ম। আপোনালোকে হাতেৰেও ভালকৈ সানি ল'ব পাৰে, নহ'লে চামুচ দিও সানি ল'ব পাৰে। গোটেইখিনি ভালকৈ মিক্স হোৱাকৈ সানি ল'ব। এইখিনি আমাৰ ভালকৈ গোটেইখিনি মিক্স হৈ গ'ল। এতিয়া আমি এটা চচপেনত প্ৰায় আধা লিটাৰমান গাখীৰ ভালকৈ উতলাই লৈছোঁ। গাখীৰখিনি ভালকৈ কমি অহাৰ পিছত আমি এইফালে যিখিনি মঠি থোৱা পিঠাগুড়ি আৰু লাউৰ মিক্সচাৰটো আছিলে সেইখিনি ভালকৈ ৰিফাইন তেলত আমি ভাজি ল'ম সৰু সৰুকৈ বৰ বনাই বনাই। এয়া এটা এটাকৈ আমি সৰু সৰুকৈ বল বনাই বনাই আমি ভাজি লৈছোঁ আৰু এইফালে গাখীৰখিনি যেতিয়া আমাৰ হাফ হৈ যাব কোৱান্টিটিটো তাতে আমি নিজৰ টেষ্ট হিচাপত চেনি এড কৰি দিছোঁ আৰু গোটেইখিনি ভালকৈ মিক্স কৰি দিম। এতিয়া আমি কেইডালমান কেচাৰ দি দিছোঁ, কেচাৰ নাথাকিলে আপোনালোকে এইটো স্কিপ কৰিব পাৰে। এয়া আমাৰ বৰখিনি ভাজি হৈছে, অকণমান অকণমান ৰঙা হ'লে আমি উঠাই দিব পাৰিম, বেছি মচমচীয়াকৈও ভাজিব নালাগে। এইখিনি আমাৰ বৰ গোটেইখিনি ভাজি হৈ গ'ল। এতিয়া আমি বৰখিনি এটা বাটিত লৈ লৈছোঁ ডাঙৰ আৰু তাতে আমি যিখিনি গাখীৰ আৰু চেনিৰ মিক্সাৰটো বনাই থৈছিলোঁ সেইখিনি আমি গোটেইখিনি এড কৰি দিছোঁ। এয়া গাখীৰ আৰু আমাৰ বৰখিনি অকণমান ঠাণ্ডা হোৱাৰ পিছত এনেকৈ ডাঠ হৈ আহিছে। যদি আপোনালোকৰ গাখীৰ বেছি হয় অকণমান সময় উতলাই দিব পাৰে। এয়া আমাৰ লাউ পুলি ৰেডি হৈ গ'ল। এদিন বনাই খাবচোন, খুব টেষ্টি হয়, খুব ভাল লাগে খায়।